Udah. Asik ya, Pak. Udah. Diri. তোমার পিছবেকটো দি কেনে লাগিছে বহুত ভাল লাগিছে ন অকমান ভাল লাগিছে কিন্তু ভাগৰটো লাগছি ৰবা হেলো গাইস ওয়েলকাম মাই ইউটিউব চেনেল আসাম ব্লগ তো গাইস মই বহুত দিনতে এটা অনলাইন বস্তু এটা অৰ্ডাৰ কৰিছিল এই বস্তুটো আজি আহি গৈছে এই বস্তুটো হল এইটো মিষ্টেন আৰু মই আনবক্সিং কৰিম ভাবিছিল এই আনবক্সিং তো কৰবা না বন্ধে এই গিতাই আনবক্সিং কৰি ফেলছে মোৰ এই ইডাল সমজ রে এই আনবক্সিং কৰিম আগতে আনবক্সিং কৰি ফেলছে এই আনবক্সিং কৰা ভিডিঅ' মই দেখাই দিছোঁ চাই ল'লে আৰু তাৰমানে ষ্টেণ্ডেল মই চেক চেক কৰিম এইডাল চেক কৰিম মই এইডাল ফুৰিবলৈ আছো পুৰা একদম এনেকৈ লৰাম পুৰা লৰাম এনেকৈ লৰাম লৰাই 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 চামচোন কেনেকৈ কপনে নকবে চাইছোঁ ইয়াতে আহিলোঁ তাৰমানে স্কুল আছিলোঁ এনেকৈ পাৰ্কত আহিলোঁ এইখনে পাৰ্ক লামপাৰা পাৰ্ক আৰু আমাৰ পাৰ্টনাৰ আছে ইটো আলু কিন্তু তিৰি আলুটো দেখা নাই বহুত আলু এইটো আলু আৰু এইভাগে আছে অপূৰ্বশ্ৰী স্মাইল এইটো আছে বিচু আৰু তাৰমানে কি কয় ইটো তাৰমানে চেকআপ কৰবাইছোঁ কপে নকপে চাবাইছোঁ আৰু কপলি মোক কমেণ্ট কৰি জনাব আৰু ইষ্টেণ্ড যদি ভাল লাগছে এটা লাইক কৰি দিব আৰু মধুৰিয়াম দেখা পাইছে ময়ো খাব যাম উঠি আছো ওপৰত ইয়াৰপৰা একবাৰ ওপৰৰ ড্ৰোন শ্বট দেখাইছো ড্ৰোন শ্বট দেখাই দিছো এইটো ড্ৰোন শ্বট এইটো লাম্পাৰা পাৰ্কৰ ড্ৰোন শ্বট চৌৰে তামচ খাই আছো আৰু খাম আৰু উৰাম আৰু কেমেৰা এংগেলটো অলপ বেয়া আছে তাৰমানে গধুল বাৰ পাঁচটা বাজিল যাওঁ লাহে কৰি খাই চাওক আলু তোমাৰ পিছবেকটো দি কেনেকুৱা লাগিছে বহুত ভাল লাগিছে ন অকমান ভাল লাগিছে কিন্তু ভাগৰটো লাগছি ৰবা কি ভাল লাগিছে ভালকে কৈছো ভাগত নাই ভালকে কোৱা অকমান জস্তু কমি গেল জস্তু বম আছিল প্ৰথমতে এনে মানে হাৱা তাৰমানে ফুলটো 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 উলটি থাকে মোৰ নৰো তাৰমানে মোৰ নিবাৰলে একদম পিঠি উলটি যাব মস্ত জোক মাৰাৰে ইয়া হাসৰে আলকাট হাস ওলালো এবার যাং আহ না এইগুলো কথা আছে
tangi baru kota masih ala batu patut ada api masih geng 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 api dunia siapa yang kunci bunga api sih aku asini belar siapa lah kalau sini ami zau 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 arga ada api hol banyak hari sih bisa deh banyak hari arak saja yo ayang bye bye lampara parak bye bye dulu aro itu ya tamap to kulu aro aro istenal kene kalau isa komen kur janabo aro ajule ke bye bye aro like comment subscribe kor jibo dhanyabad.